হেল্ল' গাইজ, মোৰ এই নতুন ভিডিঅ'লৈ সকলোকে ৱেলকাম জনাইছোঁ। আজি ধুনীয়া ঠাই এখন আপোনালোকক দেখাওঁ বুলি ওলাই আহিছোঁ। ঠাইখনৰ নাম হৈছে দুকেংপি। বৰ্তমান গৈ আছোঁ, ৰাস্তাত আছোঁ, চাই থাকক, ভাল লাগিব। হেল্ল' গাইজ, আমি আহি পাই গ'লোঁ দুকেংপি। আপোনালোকক দেখাই আছোঁ, বৰ ধুনীয়া প্লেচ হয়। আমি চাই আছোঁ বৰ্তমান। মই বেক কেমেৰা কৰি দিলে আপোনালোকে ধুনীয়াকৈ দেখা পাব। মোৰ লগত আছে আমাৰ ওচৰৰ ভাইটি। আমি দুয়োটা একেলগে আহিলোঁ। চাই থাকক, মই দেখাই আছোঁ। এয়া চাওক, বহুত ধুনীয়া প্লেচ হয়। মেঘালয় যেন লাগে। আমাৰ কাৰ্বি আংলঙতে আছে এইটো। সম্পূৰ্ণ জংঘল, এইপিনে পাহাৰ আছে ধুনীয়াকৈ। মানুহবোৰে খেতি কৰিছে। এয়া চাওক, মই ভালদৰে দেখাবলৈ চেষ্টা কৰিম। বৰ ধুনীয়া প্লেচ হয়, মানে প্ৰাকৃতিক সৌন্দৰ্যতাৰে ভৰপূৰ। মই অলপ সোমাই যাওঁ ইপিনে, ধুনীয়াকৈ দেখাবলৈ চেষ্টা কৰিম। এয়া চাওক, কি ধুনীয়া পাহাৰ। আগলৈ গ'লে ৱাটাৰফল আছে বুলি কৈছে আমাক, কিন্তু ইমান ভিতৰলৈ যাবলৈ সাহস হোৱা নাই। আমি দুজনে আহিছোঁ। এয়া চাওক, ধুনীয়াকৈ পাহাৰ। মই অলপ জুম কৰি দিছোঁ। সেই পাহাৰৰ ওপৰলৈ যাব পৰা হ'লে ভাল আছিলে, কিন্তু পিছত কেতিয়াবা চেষ্টা কৰিম। আমি আহিছোঁ এই সৰু সৰু অলি গলিৰে, সৰু ৰাস্তা, একেবাৰে নিজান ৰাস্তা। ৰাস্তাত এজনো মানুহ নাপালোঁ। বহুত ধুনীয়া প্লেচ ফুৰিবলৈ, চাবলৈ। সেইপিনে সোমাই দিছোঁ, যাতে আপোনালোকক ভালকৈ দেখাব পাৰোঁ। এয়া চাওক, তলত বহুত খাল আছে। मेरा भाई वो भी ठीक था। বহুত ধুনীয়া, মনত সন্তুষ্ট হোৱা ঠাই হয় এখন। ড্ৰোন এখন হোৱা হ'লে বৰ ধুনীয়া হ'ল হয় শ্বুটিং কৰিবলৈ। ডাৱৰ একেবাৰে পাহাৰৰ ওপৰেদি। এয়া চাওক, ধুনীয়া লাগিছে। এয়া চাওক, কিমান ধুনীয়া ভিউ। মই ভালদৰে দেখাবলৈ চেষ্টা কৰি আছোঁ আপোনালোকক।